সকলোকে নতুন পোৱাৰ সৈতে নতুন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জানাইছোঁ। ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে যিসকলে মোৰ নতুনকৈ চেনেলটো চাই আছে আৰু তেখেতসকলে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো এনেধৰণে অন কৰি দিব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব। মানুহটোৱে ঘূৰি আছে চালিছে নাযায়গৈ। ভিডিঅ'টো আৰম্ভ কৰিলোঁ, পিছে বাকী কাম বন কৰি ল'লোঁ, ভিডিঅ'টো কণ্টিনিউ কৰিব পৰা নাই। এতিয়া ভাবিলোঁ ভিডিঅ'টো কণ্টিনিউ কৰোঁ। আৰু এইবিলাক দেখিছে মোৰ চুলিবিলাক কেনেকৈ গজিছে, এটা বস্তু লগাই আছোঁ, সেইটো মই ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। আজি নকৰোঁ, বেলেগ এদিন শ্বেয়াৰ কৰিম। এতিয়া কাম এটা কৰি আছোঁ, কামটো হ'ল পিঠাগুড়ি খুন্দি আছোঁ মিক্সিতে। এয়া এটা জংঘল কৰি লৈছোঁ ডাইনিংখন, পিঠাগুড়িখিনি খুন্দি লওঁ, তাৰপিছত আকৌ লগ পাম। এইবিলাক দেখিছে মোৰ চুলিবিলাক গজিছে যে কেনেকুৱা হৈ থাকে বতাহত। আৰু আমাৰ পোৱালিটো এতিয়া গান শুনি আছে, আন্ধাৰ হৈ আছে, মোবাইল লৈ গান বজাই আছে। বাৰু পিঠাগুড়িখিনি খুন্দি লওক, তাৰপিছত আকৌ পিঠাগুড়ি আজি পিঠা এটা বনাম, চাই থাকিব। খুন্দি হৈ গ'ল বাৰু, খুন্দি আকৌ এইখিনিকেইটা সামৰ্ষিত কৰিব লাগিব। অলপ ৰ'দত শুকুৱাই থ'ম আৰু অলপ ভাজি পেলাই থৈ দিম। লাগি থাকে সময়ে সময়ে কেতিয়াবা খাবলৈ পিঠা বনাবলৈ। আৰু মোৰ অৱস্থা দেখিছে চুলি খোৱা তেনেকুৱা বতাহত, ফেনৰ বতাহত মানে উৰি উৰি এইবিলাক অৱস্থা হৈছে। এইখিনি সামগ্ৰী দি লওঁ, তাৰপিছত আকৌ ভাত ৰান্ধোগৈ। ভাত ৰান্ধাৰ পিছত কি আৰু, বিশেষ তেনেকুৱা কাম নাইকিয়াই হৈছে ঘৰৰ ভিতৰতে তেনেকৈ। আৰু আমাৰ ল'ৰাটো এতিয়াও গান শুনি আছে। হেল্ল' গান শুনি খুব ভাল পায় সি, ৰাতিপুৱাই উঠিয়ে গান লগাবলৈ বিচাৰে। আৰু ডাঙৰটো এতিয়া নাই, ডাঙৰটো আইতাকৰ লগত আছেগৈ, তাকো আনিব যাব লাগিব। চাওঁ কেতিয়ালৈ এই লকডাউনটো শেষ হয়। বিস্কুট লৈ পেলাইছে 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 বিস্কুট লৈ পেলাইছে খুলি দিয়া, খুলি লোৱা, খুলি লোৱা, খুলিব পৰা নাই, ইমান মই কম প্ৰথমতে মই এতিয়া লৈছোঁ মিঠৈ অলপ, এইখিনি মই এতিয়া ভালকৈ পানীত গুলি ল'ম। এইধৰণেৰে গুলি ভালকৈ এতিয়া চেকি ল'ম, যাতে ইয়াত থকা লেতেৰাবিলাক চেকনিখনতে ৰৈ যায়। ভালকৈ চেকি লৈ ল'ম, এতিয়া লৈছোঁ পিঠাগুড়ি অলপ, এইখন হাতাৰে লৈ লৈছোঁ মই, চাৰি হাতামান লৈছোঁ, এইখিনি কেঁচা পিঠাগুড়ি হয়। তাৰপাছত ইয়াতে মই এই হাতাখনেৰে এক হাতা লৈছোঁ ময়দা,
আপোনালোকে যিমানখিনি খায় সিমানখিনি পিঠাগুড়ি ল'ব পাৰিব। মই কমকৈ লৈছোঁ অলপ, আৰু এতিয়া দিছোঁ অকণমান বেকিং চ'ডা এখন চামুচেৰে, দেখিছে? তাৰপিছত এইখিনি এতিয়া মই ভালকৈ লৰাই ল'ম। লোৱাৰ পাছত সেই মিঠৈ পানীখিনি দি এতিয়া ধুনীয়াকৈ এটা বেটাৰ বনাই ল'ম। এনেধৰণে কম কমকৈ মিলাব লাগিব, কাৰণ কেঁচা পিঠাগুড়িটোত ইমানখিনি পানীৰ প্ৰয়োজন নহয়। সেইটো কাৰণে কম কমকৈ মিলাই লৈ এই ধৰণে বেটাৰটো হ'ব। হোৱাৰ পাছত এইখিনি মই এতিয়া অলপ সময় ঢাকন লগাই দি দিম। ৰেডি কৰি ঢাকন লগাই থৈ দিছোঁ অলপ সময়, তাৰপিছত এতিয়া আমি অলপ যাওঁ বাহিৰত খোজকাঢ়ি আহোঁ। বাহিৰৰ পৰা খোজকাঢ়ি আহি লৈ তাৰপিছত চাহৰ লগত পিঠাৰ জুতি ল'ম। তেন্তেহ'লে বাহিৰৰ পৰা আহিলোঁ, তাৰপিছত আকৌ লগ পাই আছো। ইয়াৰ পৰা তালৈকে খোজকাঢ়িলো, আহ যোৱা গলা নৰা বেটাৰখিনি মোৰ এতিয়া অকণমান ডাঠ হৈ গ'ল, মিঠৈ পানী অলপ ৰৈছিলে, সেইখিনি মই এতিয়া এড কৰি ল'ম ইয়াতে। তাৰপিছত এতিয়া এনেধৰণে ৰিফাইণ্ড তেল গৰম কৰি লৈছোঁ কেৰাহীত, গৰম কৰি এনেধৰণেৰে এটা এটাকৈ পিঠাকেইটা ভাজি যাম। আৰু এইধৰণে খাবলৈ বহুতেই ভাল লাগে, যদি কোনোবাই খাই চোৱা নাই খাই চাব পাৰে, বহুতে খাইছেও আৰু খাই বহুত ভাল লাগে, আপোনালোকে ট্ৰাই কৰিব এনেধৰণে। আচলতে গধূলি ৰাতি হোৱাৰ কাৰণে ভিডিঅ'টো কমপ্লিট কৰা নহ'লগৈ, আৰু এতিয়া হ'ল নেক্সট ডে। নেক্সট ডে আমি গৈ আছোঁ মৰিগাঁও, মৰিগাঁও আমি পালোহিয়ে, ডাঙৰ ল'ৰাটোক ফোন কৰা নাই আমি আজি আহিম বুলি, তাক ছাৰপ্ৰাইজ দিম। নাচিকো কি কৰি আছে? কৈছে ৰ'বা, গাড়ীখন ৰখি আছে যে, অলপ বিস্কুট বা কিবা কিবি লৈ লৈছোঁ, তাক ছাৰপ্ৰাইজ দিম। আজি কোৱা নাই আমি যে আহিম আজি বুলি, সেইটো কাৰণে এতিয়া গৈ পাই লওঁ, তাৰপিছত খাওঁ।
Bye bye.